মৰমৰ শিক্ষাৰ্থীসকল আজি আমি সংহতি পাঠটোৰ পুনৰালোচনা কৰিব ওলাইছো। তোমালোকৰ নিশ্চয় মনত আছে সংহতি মানে কি আছিলে। সংহতি প্ৰতিশব্দ হৈছে সেট। এটা সোৱা সেট বুলি কোৱাৰ লগে লগে আচলতে আমি এটো দৈনন্দিন জীৱনত প্ৰায় ব্যৱহাৰ কৰি থকা শব্দ। তোমালোকে যে কোৱা ধৰা ফাৰ্নিচাৰ সেট বা টি সেট এনেকুৱা ধৰণৰ ৱৰ্ডবোৰ আমি প্ৰায় ব্যৱহাৰ কৰি থাকোঁ নহয় জানো। তাৰমানে সেটত আমি যদি কওঁ ফাৰ্নিচাৰ সেট, তেনেহ'লে তোমালোকক যদি মই সুধোঁ তাতে কি কি বস্তু থাকে, তোমালোকে সহজতে ক'ব পাৰিবা যে তাত তোমালোকৰ কি থাকে, চেয়াৰ থাকে, টেবুল থাকে, বিছনা থাকে, ইত্যাদি ধৰণৰ বস্তুবোৰ থাকে, হয়নে? কিন্তু মই যদি তোমালোকক সুধোঁ তাতে কাপ আছে নেকি ফাৰ্নিচাৰ সেটত, তোমালোকৰ উত্তৰটো ক'বা নাই। ঠিক একেধৰণে যদি মই ধৰা টি সেট বুলি কৈছোঁ, টি সেট বুলি কোৱাৰ লগে লগে তোমালোকে তাতে কি কি আছে বুলি ক'লে স্পষ্টভাৱে ক'ব পাৰিবা যে তাতে কাপ থাকে, প্লেট থাকে, মিল্ক পট, চুগাৰ পট, এনেকুৱা ধৰণৰ বস্তুবোৰ থাকে। তাত যদি মই তোমালোকক সুধোঁ তাতে কিতাপ এখন আছে নেকি, তোমালোকৰ উত্তৰটো হ'ব নাই। এই উদাহৰণকেইটাৰ পৰা তোমালোকে নিশ্চয় ধৰিব পাৰিছা যে সংহতিটো আচলতে কি বস্তু। সংহতিটো হৈছে কিছুমান সুসংগীত বস্তুৰ থোপ বা সংগ্ৰহ। সংহতি মানে কি, কিছুমান সুসংগীত বস্তুৰ, সুসংগীতৰ প্ৰতিশব্দ হৈছে ৱেল ডিফাইণ্ড, সুসংগীত বস্তুৰ থোপ বা সংগ্ৰহ। সংগ্ৰহ মানে হৈছে কালেকশ্যন। তাৰমানে এতিয়া চোৱা তোমালোকৰ কি সুসংগীত মানে একচুৱেলি কি বুজাইছে, যে সংহতিত থকা মৌলবোৰ কি কি মৌল আছে বা নাই সেইটো আমি স্পষ্টকৈ ক'ব পাৰোঁ। যেনেকে তোমালোকক মই এইমাত্ৰ সুধোতে কৈছিলা যে ফাৰ্নিচাৰ ছেটত তোমালোকে কাপ নাই বুলি কৈ দিছা, বা ধৰা যদি মই সুধো বিছনা এখন আছেনে, তেতিয়া তোমালোকৰ ফাৰ্নিচাৰ ছেটত থাকিব পাৰে, হয়নে? গতিকে থাকা বা নাথাকা সেইটো আমি স্পষ্টকৈ ক'ব পাৰোঁ। তাৰমানে সেনেকুৱা ধৰণৰ যিবোৰ কালেকশ্যন কৰিম, সুসংগীত কালেকশ্যন, সংগ্ৰহ, সেইবোৰেই হৈছে আমাৰ সংহতি। তাৰমানে তুমি কিছুমান বস্তু আনি লগলগাই থলেই নহ'ব, সেইটো সুসংগীত হ'ব লাগিব। তাৰপিছত তোমালোকৰ মন কৰিবলগীয়া আৰু এটা কথা যে সংহতিবোৰক আমি ইংৰাজী বৰ্ণমালাৰ কেপিটেল লেটাৰ এ বি চি ডি ইত্যাদি দি বুজাওঁ। তাৰমানে সংহতি বুজাবলৈ আমি সদায় কি কৰোঁ, ইংৰাজী বৰ্ণমালাৰ কেপিটেল লেটাৰবোৰ ব্যৱহাৰ কৰোঁ, আৰু সিহঁতক সদায় দ্বিতীয় বন্ধনীৰ মাজত ৰখা হয়। তোমালোকে ইয়াতে প্ৰথম বন্ধনী বা তৃতীয় বন্ধনী ব্যৱহাৰ কৰিব নোৱাৰিবা। ইয়াতে কি বন্ধনী ব্যৱহাৰ কৰিব লাগিব, দ্বিতীয় বন্ধনী, কাৰ্লি ব্ৰেকেট। হ'ব, এইকেইটা কথা আমাৰ মনত ৰাখিবলগীয়া কথা। এতিয়া মই তোমালোকক এটা সংহতিৰ উদাহৰণ দিছো, ধৰা কেনেকুৱা ধৰণৰ সংগ্ৰহ আমি কৰিম। ধৰা মই তোমালোকক ক'লো দহতকৈ সৰু স্বাভাৱিক সংখ্যাৰ সংগ্ৰহ। এতিয়া দহতকৈ সৰু স্বাভাৱিক সংখ্যাৰ সংগ্ৰহ বুলি কোৱাৰ লগে লগে স্বাভাৱিক, নিশ্চয় মনত আছে তোমালোকে কি কি আছিলে স্বাভাৱিক সংখ্যা, যিবোৰ আমি গণনা কৰিবলৈ ব্যৱহাৰ কৰোঁ। গতিকে স্বাভাৱিক সংখ্যা বুলি কোৱাৰ লগে লগে মই গম পালো যে তাতে এক আছে, দুই আছে, তিনি আছে, এনেকে গৈ গৈ কৈ যাম দহতকৈ সৰু লাগিব, তাৰমানে আমাৰ নলৈকে আছে। গতিকে আমি ইহঁতক এটা দ্বিতীয় বন্ধনীৰ মাজত লিখি দিলো, এইটো হৈছে আমাৰ সংগ্ৰহ, যিটোৱে বুজাইছে কি দহতকৈ সৰু স্বাভাৱিক সংখ্যা। গতিকে আমি ইয়াত দেখিলো যে সংখ্যাবোৰৰ মাজত আমি কমা কিছুমান দিলো আৰু ইহঁতক সদায় দ্বিতীয় বন্ধনীৰ মাজত ৰাখিলো। এতিয়া এই সংগ্ৰহটো তোমালোকে মন কৰা সুসংগীত, কাৰণ মই যদি তোমালোকক সুধো ইয়াতে শূন্য আছে নেকি, তোমালোকৰ প্ৰত্যেকেই ক'বা শূন্য ইয়াতে নাথাকে, বা এঘাৰ আছে নেকি, নাই, ন আছে নে নাই, তোমালোকৰ উত্তৰটো হ'ব আছে, তাৰমানে স্পষ্টভাৱে আমি ক'ব পাৰোঁ। এনেকুৱা ধৰণে আমি বিভিন্ন ধৰণৰ সংগ্ৰহ কনচিডাৰ কৰিব পাৰোঁ। ধৰা তোমালোকক মই ক'লো মই ইংৰাজী বৰ্ণমালাৰ স্বৰবৰ্ণৰ সংগ্ৰহ, স্বৰবৰ্ণ মানে কি আছিলে, ভাৱেলছ। এতিয়া তোমালোকে
নম্বৰ ইয়াতে কি কি আছে প্ৰত্যেকই জানা ইয়াতে আমাৰ কি কি আছে এ ই আই ও ইউ এটা তোমালোকক যদি মই কওঁ বি আছে নেকি তোমালোকে উত্তৰটো কবা নাই হয়নে বা আই আছে নেকি তোমালোকে উত্তৰটো প্ৰত্যেকৰে হ'ব আছে গতিকে তোমালোকে নিশ্চয় গম পালা কেনেকুৱা ধৰণৰ সুসংগীত বস্তুৰ সংগ্ৰহ আমি কনচিডাৰ কৰোঁ সংহতি কবলৈ এতিয়া তোমালোকে চোৱা আমি কিছুমান সংগ্ৰহ ধৰিব পাৰোঁ যিবোৰ আমাৰ কওঁ সংহতি নহয় উদাহৰণস্বৰূপে মই যদি তোমালোকক কওঁ যে তোমাৰ শ্ৰেণীত থকা ভাল ল'ৰা ছোৱালীৰ সংগ্ৰহ এটা মই ক'লো তোমাৰ শ্ৰেণীত থকা ভাল ল'ৰা ছোৱালী হা এটা ভাল বুলি কোৱাৰ লগে লগে তুমি মন কৰা মই যদি কওঁ ধৰা এ বি চি ডি ভাল কোনোবাই ক'ব নহয় এ ভাল নহয় এক্স ৱাই হে ভাল বা বি চি হে ভাল গতিকে আমাৰ প্ৰত্যেকৰে আনচাৰটো কি কৰিব কনফ্লিক্ট কৰিব মানে বেলেগ বেলেগ হ'ব হা গতিকে আমি সেই তেনেকুৱা সংগ্ৰহবোৰ সংহতি বুলি নকওঁ য'ত আমাৰ উত্তৰ বেলেগ বেলেগ হ'ব পাৰে ঠিক তেনেকে যদি মই কওঁ যে অসমৰ ধনী মানুহৰ সংগ্ৰহ এতিয়া ধনীয়ে কি কিমান লেভেল বুজাইছে কোনোবাই হয়তো ক'ব যে এক কৰোৰ টকা থাকিলে ধনী কোনোবাই হয়তো ক'ব নহয় লাখ টকা থাকিলে ধনী হ'ব গতিকে তাৰমানে আমাৰ আনচাৰটো প্ৰত্যেকৰে বেলেগ বেলেগ হ'ব আমাৰ ৰিপ্লাইটো বেলেগ বেলেগ হ'ব গতিকে এই ক্ষেত্ৰত এনেবোৰ সংগ্ৰহক আমি সংহতি বুলি নকওঁ তাৰমানে আমি ইয়াৰ পৰা বুজি পালোঁ যে যিবোৰে কোৱালিটি অৰ্থাৎ গুণ দুখ ভাল বেয়া এনেকুৱা ধৰণৰ কথাবোৰ বুজায় সেই সংগ্ৰহবোৰ আমি সংহতি বুলি নকওঁ গতিকে তোমালোকে গম পালা সংহতি নোহোৱাৰ কিছুমান উদাহৰণ এতিয়া আমি আহিব লাগিব নেক্সট আমাৰ নেক্সট কনচেপ্টটো হৈছে মৌল মই এইটো উদাহৰণ ৰাখি থৈছো তোমালোকক নেক্সট কনচেপ্টটো হ'ল মৌল মৌলৰ প্ৰতিশব্দ হ'ল এলিমেণ্ট মৌলবোৰক আমি বিন্দু বা সংগ্ৰহ বুলিও কওঁ বিন্দু ক'লে তাৰ প্ৰতিশব্দ হ'ল পইণ্ট বা সদস্য বুলি কওঁ চৰি মেম্বাৰ গতিকে আমি দেখিলোঁ মৌল মানে কি সংহতি এটাত যিবোৰ বস্তু থাকে তাৰ এইটো সংহতি এটা যিবোৰ বস্তুৰে গঠিত বা বস্তু থাকে সেইবোৰক কি বুলি কওঁ বোৰক মৌল বুলি কোৱা হয় আৰু মৌলক মই এইমাত্ৰ ক'লো মৌলক আমি কি বুলি কওঁ সদস্য বা বিন্দু বুলিও ক'ব পাৰোঁ সদস্য বুলি ক'লে প্ৰতিশব্দ আহি গ'ল তোমালোকৰ মেম্বাৰ আৰু বিন্দু বুলি কোৱাৰ লগে লগে হ'ল পইণ্ট এতিয়া মই তোমালোকক অলপ আগতে কৈছিলোঁ যে সংহতিবোৰ আমি ইংৰাজী বৰ্ণমালাৰ কেপিটেল লেটাৰ দি লিখোঁ ঠিক তেনেদৰে সংহতিত থকা মৌলবোৰ আমি ইংৰাজী বৰ্ণমালাৰ স্মল লেটাৰ দি ইউজ কৰোঁ তোমালোকে নিশ্চয় মন কৰিছিলাই মই যেতিয়া ভাৱেলছবোৰ লিখিছিলোঁ তাতে কি কৰিছিলোঁ স্মল লেটাৰ ইউজ কৰিছিলোঁ কিন্তু কেতিয়াবা প্ৰশ্নত আকৌ ৱৰ্ডটো তোমালোকৰ কেপিটেল লেটাৰ দিয়া থাকে তেতিয়া তোমালোকৰ মৌলবোৰ কিন্তু কেপিটেল লেটাৰে লিখিব পাৰিবা আদাৰৱাইজ একো নকলে আমি সংহতিৰ মৌলবোৰক আমি স্মল লেটাৰ দি ব্যৱহাৰ কৰোঁ হা এতিয়া তোমালোকক আমাক আৰু এটা কথা লাগিব ইয়াতে ধৰা তাৰমানে মৌল হ'ল এই উদাহৰণটোত তুমি চোৱা এই সংহতিটোৰ মৌলবোৰ হ'লে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন এইবোৰ হ'ল ইয়াত থকা মৌল হ'ল এতিয়া তুমি চোৱা যদি এটা চিম্বল আমি জানিব লাগিব সেই চিম্বলটো হৈছে এপচাইলন আমি তাক আমি ইয়াতে বিলংছো বুলি কওঁ হা তাৰমানে তুমি ধৰা এটা সংহতি ল'লা এ এটা সংহতি আৰু ধৰা স্মল এ ইয়াত থকা এটা মৌল যদি তোমালোকৰ এ স্মল এ কেপিটেল এ থাকে হা তেতিয়া আমি তাক আছে তেতিয়া আমি তাক চিম্বলিকেলি কেনেকে বুজাওঁ স্মল এ ইজ ইন এ বা স্মল এ বিলংছ টু এ বা স্মল এ এত আছে এইটো চিম্বল আমি ব্যৱহাৰ কৰোঁ তাৰমানে ইয়াতে মই ক'ব পাৰোঁ এই সংহতিটো যদি মই বি বুলি ৰিপ্ৰেজেণ্ট কৰোঁ উদাহৰণটোত তুমি ইয়াতে ক'ব পাৰিবা যে ওৱান বিলংছ টু বি বা টু বিলংছ টু বি ঠিক তেনেকৈ ধৰা নাইন বিলংছ টু বি যেনেকৈ মই ইয়াতে ক'লোঁ এ যদি এটা মৌল ই কেপিটেল এত থাকে তেনেহ'লে স্মল এ বিলংছ টু এ বুলি কওঁ হ'ল থকা মৌলবোৰক বিলংছ টু বুলি ক'লোঁ এতিয়া ধৰা কোনোবাবোৰ মৌল নাই ধৰা জিৰ' এই সংগ্ৰহত আছে নেকি মই সুধিলোঁ নাই তোমালোকে তেতিয়া কেনেকৈ লিখিবা বিলংছ টু চিম্বলটো দিবা দি উঠি কাটি দিবা আৰু পঢ়োঁতে পঢ়োঁ জিৰ' ডাজ নট বিলংছ টু বি বা জিৰ' বিত নাথাকে
ওকে তেনেকে যদি মই তোমালোক কৰো 15 15 বিট আছে নেকি নাই গতিকে বিলংস টু সিম্বলটো লিখি আনিতে বেকাকে কাটি দিলো আৰু এটা কথা মন কৰিবা এই বিলংস টু সিম্বলটোৱে এপসাইলন যেটো সিম্বল আছে ই সদায় সংহতি এটাৰ মৌল এটা সংহতিৰ লগত কানেক্ট কৰে হৈছে এখিনি কথা আমি ধৰিব পাৰিলো তেনে হলে তাৰ পিছত তোমালোকে আৰু এটা কথা জানিবলগীয়া কথা হল যে সংহতি বুৰক আমি সাধাৰণতে দুই ধৰণে বৰ্ণনা কৰিব পাৰো হা এক ধৰণটো হৈছে তালিকা পদ্ধতি বা তালিকা পদ্ধতিক আমি ৰোষ্টাৰ ফৰ্ম বুলি কওঁ টেবুলাৰ ফৰ্ম বা আমি ইয়াক ৰোষ্টাৰ ফৰ্ম বুলি কওঁ ৰোষ্টাৰ পদ্ধতি তালিকা বুলি কলে প্ৰতিশব্দ হল টেবুলাৰ ফৰ্ম আৰু ৰোষ্টাৰ পদ্ধতি বুলি কলে হল ৰোষ্টাৰ ফৰ্ম আৰু এটা পদ্ধতি হৈছে তোমালোকৰ বিধি বিধি পদ্ধতি বা সংহতি গঠক পদ্ধতি সংহতি গঠক পদ্ধতি হা বিধি পদ্ধতি ৰুল বা সেট বিল্ডাৰ মেথড বা ফৰ্ম সংহতিবোৰক তেনেহলে মই দেখিলো যে দুই ধৰণে বুজাব পাৰো এটা হৈছে তালিকা পদ্ধতি বা ৰোষ্টাৰ পদ্ধতি আৰু আনটো হৈছে তোমালোকৰ বিধি বা সংহতি গঠক পদ্ধতি হৈছে এটা তালিকা পদ্ধতি মানে কি সোৱা তালিকা নামটোৰ পৰা আমি বুজি পাওঁ ইয়াতে আমি কি কৰো সংহতিটো যিবোৰ মৌল আছে সিহঁতৰ এখন তালিকা বনাও আৰু সিহঁতক সদায় দ্বিতীয় বন্ধনীৰ মাজত ৰাখো আৰু কি কৰো সিহঁতৰ প্ৰত্যেকৰ মাজত এটা কমা দিওঁ মই যেনেকে তোমালোকক এক নম্বৰ উদাহৰণটো দিছিলো এটা ধৰা মই তোমালোকক কৈ এটা উদাহৰণ তালিকা পদ্ধতিৰে লিখো তালিকা পদ্ধতি তালিকা পদ্ধতিৰে লিখিবলৈ হলে মই কেনেকৈ লিখিম ইহঁতৰ মৌলবোৰ কি কি মই এটা তালিকা বনাম কি কি মৌলিক সংখ্যা আছে দুই আছে তিনি আছে পাঁচ আছে সাত আছে আঠ ন দহ নহয় গতিকে ইহঁতক কমা দি লিখিলো আৰু ইহঁতক দ্বিতীয় বন্ধনীৰ মাজত লিখিলো হল এই অংকটোকে যদি মই আমি কি কৰো বিধি পদ্ধতিত লিখো বিধি বাৰু সংহতি গঠক পদ্ধতিত লিখে তেনেহলে তোমালোকে তালিকা পদ্ধতিটো মনত কৰি নিশ্চয় কি কৰিব লাগিব সংহতিত থকা মৌলবোৰ আমি লিখি ল'ব লাগিব লিখি যাব লাগিব সিহঁতৰ মাজত কমা দিব লাগিব আৰু সিহঁতক দ্বিতীয় বন্ধনীৰ মাজত ৰাখিব লাগিব কিন্তু বিধি পদ্ধতিত সেইটো নহয় বিধি পদ্ধতিত আমি কি কৰো এই যে সংহতিটো আছে তাত থকা মৌলবোৰৰ আমি এটা প্ৰতিনিধি মৌল বাছি লওঁ ধৰা এক্স এক্স এটা প্ৰতিনিধি মৌল বুজাইছে আৰু এটা চিম্বল হৈছে সাকস ডেট বা যাতে সাকস ডেট পঢ়োতে পঢ়ো এক্স সাকস ডেট এক্সৰ সোঁফালে আমি লিখো এক্সে মানি চলা নিয়ম বিধি বা ধৰ্মবোৰ ইয়াতে কি নিয়ম মানিছে দিছে কেনেকুৱা মৌল কি হৈছে দহতকৈ সৰু মৌলিক সংখ্যা মই ৱৰ্ডতে লিখিব পাৰোঁ চিম্বলিকেলিও লিখিব পাৰোঁ মই ৱৰ্ডতে লিখো যে তোমালোকে সাধাৰণতে সহজ পোৱা এক্স এইফালে মই কি লিখিম এক্স কৈ কি বস্তু এক্স কমা দহতকৈ সৰু এটা মৌলিক সংখ্যা হা তাৰমানে তুমি দহতকৈ সৰু যিবোৰ মৌলিক সংখ্যাৰে তোমাৰ গঠনটো হৈছে সেইটো হল তোমালোকৰ বিধি পদ্ধতিত বুজোৱা নিয়ম এনেধৰণে আমি আৰু বিভিন্ন ধৰণৰ উদাহৰণ আমি কৰিব পাৰো তোমালোকে মন কৰিবা তোমালোকে মন কৰা যে আমি তালিকা পদ্ধতিত তেনেকে তালিকা এখন বনাই ললো আৰু বিধি পদ্ধতিত আমি কি কৰিম তাক যিকোনো এটা প্ৰতিনিধি মৌল বাছি উলিয়াম আৰু সি মানি চলা আটাইবোৰ নিয়ম আমি ইয়াতে লিখি দিওঁ হৈছে আজি তোমালোকক মই এইখিনিতে এৰিছো থেংক ইউ